চুপ কিয় গৈছিলে থানালে তুই ঘূৰি যাব লাগিছিলে নেকি নলাগিছিলে কিয় কাৰণ তুমি মোৰ হ'ব লগা পত্নী আচ্ছা সেই ল'ৰাটোৱে যে তোক পুলিচক চিনাকি কৰি দিলে তাৰ সতে আগতে তই কিবা কাজিয়া কৰিছিলি নেকি নে তাৰ পৰা তই কেতিয়াবা ড্ৰাগছ খাইছিলি মই মোৰ ছোৱালীজনীৰ ভৱিষ্যতৰ কথা ভাবিহে সুধিছিলোঁ বাপেক হিচাপে তাইৰ ভাল বেয়া চোৱাটো মোৰ দায়িত্ব ৰজা ৰাণী নিশা 8:30 আৰু 11 বজাত আপোনালোকৰ একমাত্ৰ প্ৰিয় চেনেল ৰেঙনিত।